कैसा लगा ऑनलाइन ऑनलाइन ऑफलाइन एग्जाम? ऑफलाइन एग्जाम बहुत ही दिक्कत क्या बना रहा है ये हमारे लिए। हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल। आज आम गई आसोपथार मोर ओम बहादुर और मंगल सिंह। गाइस आम आगे आगे और आम पीछे पीछे मंगल सिंह। तो बोलोग गई साँपथार कि है बहुत दिन पीछे गई आसोपथार আমার লগত কি ঘটে বলক চাই থাকক আপনালোকেও। তেনেহলে বলা पुलिस आसे निकी आज टाउन गई गम पाँव इन भयो लगे आसे आम तो आम इने पार्मिशन तो आज कारण आम एग्जाम दूसरी पार्मिशन पठा दी से तथा आज आम डबुल तार कारण भय लगे आज कम और मैं आसोिया आगे जन पठा आसो मंगल सिंह पठा दी चाँ कि टाउन एक ना खाल पूरा আমি ভিতর ফালে সোমাই আহিলো এতিয়া গোটেই দোকানবিলাক বন্ধ হৈ আছে এতিয়া সিচুয়েশ্যন বহুত বেয়া সবৰ কাৰণেও লস আসলে মানে জগার নাম বিলাকে পাহরি গুলো ইমান দিন নাই পা বেকারি রয় বেকারি রয় বেকারি রয় বেকারি পালু আর ইয়ার অ্যাকচুয়ালি আমার আজ এক্সাম আছে এক্সাম তো আমার অফলাইন অনলাইন অফলাইন ক্লাস অনলাইন মানে পেপার সাইজের পেপার সাইজ পেপার আমি লিখব লাগে লিখি মানে পিডিএফ বনাই আমি আপলোড করে বাইকটো ইয়াতে থব লাগিব চাগে ন পাই গলো ৰুমটো হেৰিয়াত আছে ওম বাহাদুৰ মংগল সিং ইয়াতে থৈ দিয়ে লাইনকে রুম ইয়াতে রুম ইয়াতে বলছেন তো
कौन है ये लोग, कहां से आते हैं ये? আমি আহি পালো এতিয়া আমাৰ দাদাৰ ৰুমত। ইয়াৰ পৰাই আমি এতিয়া এক্সাম দিম, এক্সামৰ কাৰণে ৰেডি। কচোন কি কেনেকে লাগিব আজি এক্সাম দি? প্ৰথম টাইম অনলাইন এক্সাম দি আছো, চাওঁ শেষ হোৱাৰ পাছত কেনেকুৱা অনুভৱ হয় আপোনালোকক জনাম বাৰু। বহুত নাৰ্ভাছ, কথাটো মাত্ৰেই ওলোৱা নাই এতিয়ালৈকে। একদমটো কি কয় নুচুৱাকে লিখা সময়তো মাত ওলাইছিলে ন, চাইছে লিখোঁতে এবাৰ মাত নোলোৱাই গৈছে। চাওঁ কি হয় এক্সামটো দি লওঁ, তাৰপিছত আপোনালোকক অনুভৱটো জনাম, মানে কেনেকুৱা অনুভৱটো কেনেকুৱা হয় মানে ন, এক্সাম দি পিনে কেনেকৈ লাগে। ঠিক আছে, ঠিক আছে, ইফালে একজন আছে, কেনেকৈ লাগি আছে ক। কেনেকে লাগি আছে ক আজির অনুভব? বহুত ভয় লাগি আছে। এডমিট কার্ড বলক আপোনালোকক কলেজটোকো অকণমান দেখুৱাও নেকি কোৱা। ফাইনেলি পাই গলো আমাৰ কলেজ, সৰগথাৰ কলেজ। সোমাই দিম চল। গাইজ বহুত দিনৰ মূৰত আহিছোঁ কলেজলৈ, বলক আপোনালোককো কলেজখন এক ৰাউণ্ড দেখুৱাই লওঁ। কলেজখন চাই কেনেকুৱা পালে প্লিজ তলত কমেন্ট কৰি জনাব। এতিয়া মই গৈ আছোঁ কলেজৰে ফ্ৰেণ্ডৰ ৰুমত, বলক তেনেহ'লে চাই থাকক সিহঁতৰ ৰুমত কি কি হয়। দেখো দেখো হম ভাই কৰম পহঁচ গৈ অভি। কেচা লগা অনলাইন অনলাইন অফলাইন এক্সাম? অফলাইন এক্সাম বহুতে দিক্কত থা। সোচনে সে তো বহুত ইজি। হ্যালো বাক লেট নি সে क्या बना रहा है इधर हमारे लिए, इसको भी दिखाना पड़ेगा क्या बना रहा है ये हमारे लिए। क्या तुम काकोटी ভালে আছো যেনে আমাৰ নাই বিন্দাস, আমি আমি এইকেইটাৰ নিচিনা বেয়া নহয় না, এইকেইটাৰ নিচিনা আমি নকল নকৰোঁ, টেলেণ্টেড ল'ৰা ন, টেলেণ্টেড ল'ৰা, আঠটামান বেগ আছে বেছি নহয়। বডি চা, বডি দেখো ভাই, কা বডি দেখো, বডি দেখো, সিক্স প্যাক এ আনে वाला है কামিং সুন, এট প্যাক, এট প্যাক, ফ্যামিলি 1 2 3 8 খতম।
ভিডিওটো চাই কেনেকুৱা পালে প্লিজ তলত কমেন্ট কৰি জনাব। আৰু আজি ইমানতে বাই বাই, আকৌ লগ পাম নেক্সট ভিডিঅ'ত।